পৃথক যেটো সঞ্চালকালয়টো নহ'ল, তেতিয়া এই দফাটো মানে ইয়াত আনিব লগা হ'ল বি টি আৰ চুক্তিত। আজি দফাটো আনিছে আৰু অসম চৰকাৰৰ মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীৰ প্ৰেজেঞ্চত এই ডাইৰেক্টৰটো আজি ইনাগ্ৰেট কৰিবলৈ গৈ আছোঁ। মই তেখেতসকলক ধন্যবাদ জনাইছোঁ যি এটা ৰেছপঞ্চ দিয়াৰ কাৰণে। সঁচাকৈ বড়ো মিডিয়ামৰ অৱস্থা মানে বহুত বেয়া অৱস্থাত আছে, বহুত বিদ্যালয় আজি বন্ধ হৈ গ'ল, মানে শিক্ষক নোহোৱাৰ কাৰণে, যেনেকৈ লাগে তেনেকুৱা মানে সা সুবিধা নোহোৱাৰ কাৰণে। আজি এইকাৰণে এই যে ভেঞ্চাৰ স্কুলবিলাকৰ লগতে বিভিন্ন স্কুলবিলাকৰ যে সমস্যা আছে আমাৰ বিভিন্ন ডিষ্ট্ৰিক্টত, সেইটো যদি চোৱা চিতা কৰিব লাগে বড়ো মিডিয়ামৰ ডাইৰেক্টৰেটটো লাগিবই। গতিকে আজি ডাইৰেক্টৰেটটো স্থাপন কৰাৰ কাৰণে ধন্যবাদ জনাইছোঁ আৰু মই আশা কৰিছোঁ যে এই ডাইৰেক্টৰটো হোৱাৰ পিছত আমাৰ গাৰ্জেনবিলাকে মানে বড়ো মিডিয়ামৰ গাৰ্জেনবিলাকে অলপ সকলো এটা সকাহ পাব বা সকলো এটা পজিটিভ চিন্তা কৰিব, শিক্ষকসকলো আৰু ভাল মনোভাৱ এটা লৈ পেলাই কাম কৰিব, শিক্ষাদান কৰিব, ছাত্ৰ ছাত্ৰীও ভালকৈ পঢ়িব আৰু আমাৰ মানৱ সম্পদ উন্নয়ন হ'ব।